नमस्कार, मोर नाम सान्तना सरकार और अति प्रथम जनाओ आपनलोकर हेप्पी न्यू इयर नतुन बछर शुभेच्छा थाकिल मोर फालर परा। और आज दुई तारीख आज मोर कारण अकन विशेष दिन एटा कारण मैं आज ऊल्सू शिलापथार मैं और बेटी मोर हजबेंड आमार फेमिली तो आमी एटा जाम शिलापथारले आमी की कि करिम कि नकरिम रातिपुवार पर कि करिसु नकरिसु आपनलोकक जिमानटु पारे देखाम तार माजते किबा जदि भूल बान्ति होय एकदम क्षमा करिबो कारण नतुन ब्लग प्रथम स्टार्ट करिसु ने जानु कि होय तो सबे करे मुरु आखा अपन करू आपनलोक लगत शेयर करिम साय थाकक। एया मोर भन्टी भन्टीर घर दलहात आरो मोर घर लखिनपुरत तो भन्टीक मैं मातिছিলোঁ যে আহা আমাৰ লগত অকণ শিলাপথাৰ যাবা মোক অকণ হেল্প কৰিবা। তাৰপিছত ভন্টিয়ে আহাৰ কাৰণে বহুত থেংক ইউ ৱেলকাম। তাৰপিছত ভন্টি আহিলে আহি এটা মোৰ বহুত ভাল লাগিছে আহিছে আৰু ভন্টিও মোক কয় তুমিও এটা ইউটিউব চেনেল বনোৱা আৰু সবেই কৰে মোৰো ইচ্ছা কৰোঁ। তাৰপিছত এয়া কৰা ষ্টাৰ্ট কৰিলোঁ আৰু খোপা বান্ধিম মই মেকআপটো তাতে কৰিম মোৰ বেটিকহে কৰিম মই। তাৰপিছত আমি ওলাই যাম লৰা ডান্স দিব কি হয় চাই থাকক লৰা এতিয়া পাৰেনে নাই আমাৰ দেৰি হৈ গ'ল আমাৰ বহুত দেৰি হ'ল এতিয়া ভিডিঅ'টো বনা ষ্টাৰ্ট কৰিলোঁ এতিয়া আমি ৰেডি হ'ম কেতিয়া যাম কেতিয়া পাম তাতি তিনিটা বজাৰ পৰা ষ্টাৰ্ট হেৰি ডান্স এতিয়া কি হয় চাই লওক। लखीमपुर में ही है अभी हम लोग ये नौकरी तो हम लोग गाड़ी में उठ चुके हैं और अभी जा रहे हैं जीजा और जीजू और वो देख लें ईशान समझे ये ईशान अभी एक ईशान पता ही देखा हमने अभी कहाँ पहुँचे हम लोग लखीमपुर में ही है अभी हम लोग ये नौकरी ¿Qué?
cooking. Thank you. Joy, you're most welcome. তাৰপিছত আপোনালোকক ভাবিলোঁ অকণ দেখাই দিওঁ আমি কালি মই উইনাৰ হ'লোঁ মোৰ বেটীও উইনাৰ হ'ল
খুব ভাল লাগিছে, মানে কি কম, মই মানে কি যে কম, মই ভাষা নাই আৰু ক'বলৈ। কিন্তু মোৰ বহুত ভাল লাগিলে যে একেটা ষ্টেজতে আমি দুজনী মাকে জীয়েক আৰু মাক দুজনীয়ে উইনাৰ হ'লোঁ। তো চ' আপোনালোকক দেখাওঁ, এইফালে দেখাই দিয়া এখন উইনাৰ উইনাৰ চিকেন ডিনাৰ, এয়া উইনাৰ হোৱাৰ গুড়িয়া অই গুড়িয়া ধুনীয়াকৈ এনেকৈ আহা বেটি বেটিও পালে, ময়ো সম্বৰ্ধনা জনালে, মই মেকআপ আৰ্টিষ্ট বুলি এয়া গামোচা পিন্ধাইছিলে। এতিয়া এয়া আমাৰ এইখিনি গিফ্টৰ গিফ্ট হেম্পাৰ বুলি দেখাই দিয়া, চাওঁ বুঢ়িয়া এইটো কাউণ্টো ন কাউণ্ট, এয়া বেটি, এয়া মোৰ, এয়া টফি টফি আছে, কিন্তু আৰু বহুত টফি এইটো আলমাৰিত আছে, থৈ দিছোঁ, এইখিনি দেখাব দেখাইছোঁ, আৰু এইটো ঘৰত আছে, কোনটো ৰুমত, এইটো ৰুমত আছে, বুঢ়িয়া দেখাই দিয়াচোন, অ এয়া আপোনালোকে কি দেখাইছা, থৈ দিয়া ধুনীয়া পঢ়াই নি, নহয় মোৰ দাদা ইয়াত পঢ়ে, ৰাতিপুৱা ৰাতিপুৱাই লগৰ ল'ৰাৰ ঘৰত গৈছে, তাৰপিছত এতিয়া আমি ওলাই যাম, এইটো কাৰণে ক'লোঁ তোমাক মই তাৰ পৰাই মাতি লৈ যাম, তুমি অকণ যোৱা, সেই মোৰ বেটাক কৈছোঁ তুমি যোৱা অকণ, তোমাৰ ফ্ৰেণ্ডৰ অকণ দুখ পাইছে, চ' গৈছে খবৰ ল'বলৈ, তো আমি যাওঁতে বেটাক মাতি লৈ যাম, এতিয়া আমি ওলাওঁ, আপোনালোকে চাই থাকক, চাই থাকক, কৰিব নাপাব, মোৰ ভিডিঅ'টো কেনেকুৱা হৈছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইবো কৰিব, ইয়াতে মই আজি শেষ কৰি আছোঁ, তো বাই বাই বাই, নমস্কাৰ।